ব্রয়লার পুহি পুনৰ ৰাজ্যৰ ৰোষত পৰিছে নগাঁৱৰ তুলসীমুখ দেৱৰী গাঁৱৰ এটা পৰিয়াল। তিনি বছৰ ধৰি ৰাজ্যে এঘৰীয়া কৰি ৰাখিলে পৰিয়ালটোক। সভ্য সমাজত লজ্জাজনক কৰা ঘটনা পুনৰবাৰ সংঘটিত হৈছে এইখন অসমতে। মই ব্ৰইলাৰ পালন কৰোঁ। ব্ৰইলাৰ পালন আজি তিনি বছৰ আগৰ পৰা মই ব্ৰইলাৰ পালন কৰি আহিছোঁ। ব্ৰইলাৰ পালন কৰাটো আমাৰ সামাজিক নিয়মমতে দণ্ডনীয় বা অপৰাধ, সেইকাৰণে মোক সমাজৰ পৰা এঘৰীয়া কৰি ৰাখিছে। আৰু যোৱা লকডাউনত মই ৰাইজকো যথেষ্টখিনি সহায় কৰিছোঁ। আমাৰ গাঁৱৰ যিখিনি দুখীয়া দৰিদ্ৰ দিন হাজিৰা কৰা মানুহ আছে, সেইখিনি মানুহক মই 420 টকা কৰি এটা এটা টোপোলা গেটেজ কৰিছোঁ। আমাৰ গাঁৱৰ মানুহখিনিকে দিছোঁ। আৰু দ্বিতীয় কথা হ'ল, মোৰ বানপানীয়ে ঘৰটো তন্মছ কৰিছে। এই ঘৰটো চৰকাৰী লিষ্টত অন্তৰ্ভুক্ত নাই বুলি মই জানিব পাৰিছোঁ। আৰু ব্ৰইলাৰ পোহাৰ কাৰণে মোৰ যিখিনি হাৰাশাস্তি বা মানসিক শাস্তি পাইছোঁ, সেইখিনিতকৈ আৰু মোক অতিৰিক্ত নালাগে। আৰু আমাৰ নিচিনা নিবনুৱাই যদি এই কামটোকে নকৰি এটাতো কৰ্ম লাগিব, কৰ্মটো যদি আপোনাৰ নকৰে তেন্তে মানুহে আমি ক'ৰ পৰা পেট ভাত খাবলৈ পাম, আমাৰ পৰিয়াল পুহিবলৈ পাম? সেইকাৰণে মই মানসিকভাৱে বৰ অশান্তি পাইছোঁ আৰু শাস্তিও পাইছোঁ। গতিকে এইটো মোক উচিত ন্যায় লাগে চৰকাৰীভাৱে। আমাৰ নিচিনা বহুত নিবনুৱাই বাট চায়ো ৰখি আছে, কি হেনো গাহৰি পুহিয়েই হওক ব্ৰইলাৰ পুহিয়েই হওক এটা পালন কৰিম বুলি। সমাজৰ এই বাধা কিছুমানৰ কাৰণে আগুৱাই যাব পৰা নাই। আমি আগুৱাই গৈছোঁ যদিও আমি বহুতখিনি কষ্ট মাধ্যমেৰে আগুৱাই আজি জীয়াই আছোঁ। সেইটোকে চৰকাৰীভাৱে এইটো নিয়ম এইটো আমাক পৰা মানে আপোনাৰ বিচাৰটো লাগে আৰু চৰকাৰে কি কৰে এইটো অতি শীঘ্ৰে আমাক বিচাৰ লাগে। গতিকে আমিতো নিবনুৱা নহ'লে ভাত খাই জীয়াই থাকিব নোৱাৰোঁ এই পৃথিৱীত। কি নাম আপোনাৰ? মোৰ নাম অপূৰ্ব দাস। মোৰ ঘৰ তুলসীমুখ দেউৰী গাঁও। এখন সৰু ব্ৰইলাৰ ফাৰ্ম খুলি নিজৰ পৰিয়ালটো পোহপাল দিছিল নগাঁৱৰ তুলসীমুখ দেউৰী গাঁৱৰ অপূৰ্ব দাস নামৰ লোকজনে। কিন্তু ব্ৰইলাৰ পালন কৰা কাল হ'ল লোকজনৰ। গাঁওখনৰ কেইজনমান বিশেষ জ্ঞানী লোকৰ পৰচুণত পৰি সমাজে এঘৰীয়া কৰিলে লোকজনক। আমাৰ মানে কি ব্ৰইলাৰ ফাৰ্মখন পালন কৰিয়ে আমি বেছি চৰাইও নাহে, 1500 চৰাই পালন কৰিয়ে আমি সংসাৰখন আমাৰ চলি আছে পৰিয়ালটো। তাকে ৰাইজৰ ফালৰ পৰা আমি কিছুমান হেঁচা পাওঁ। এতিয়া ৰাইজৰ মতে আমি ফাৰ্মখন এৰি দিব লাগে, কিন্তু ফাৰ্মখন এৰি দিলে আমি পেটতে গাঁঠি দিয়া হ'ব। আমাৰ আৰু আয় ইনকম নাই, চলিবলৈ উপায় নাই। তাকে কৰি আমি চলি আছোঁ, আমাৰ সংসাৰখন চলি আছে। লকডাউনৰ টাইমতো আমি তেনেকৈ এই সৰু ফাৰ্মখনৰ দ্বাৰাই আমি প্ৰায় 70-80 ঘৰ মানুহক একোটাকৈ ব্ৰইলাৰ আৰু চাউল, দালি, মিঠাতেল, ৰং, নিমখ, কেপচিকাম, মানে এসাজত যিমান প্ৰয়োজনীয় বস্তু আমি তেনেকৈ 400-500 টকীয়া এটা টোপোলা দি ৰাইজক এইখন গাঁৱৰ ৰাইজকে আমি সহায় কৰিছোঁ। এইখন ব্ৰইলাৰ ফাৰ্মৰ পৰাই দিছোঁ আমি, আৰু এয়া গাঁৱৰ ৰাইজকে দিছোঁ। আমাৰ নিচিনা দুখীয়া মানুহ সেয়া ৰাইজে আকৌ আমাক এতিয়া ব্ৰইলাৰ পোহাৰ কাৰণে এঘৰীয়া কৰি ৰাখিছে। আমাৰ আনকি ভতিজা ভাগিনহঁতো মানে সমাজলৈ যাব নোৱাৰে। এতিয়া আমাৰ এতিয়া চৰকাৰলৈ আমি অনুৰোধ জনাইছোঁ, আমাক যাতে চৰকাৰে সুবিচাৰ এটা কৰি দিয়ে। আমিওতো এটা হাৰাছমেণ্ট পাই আছোঁ। আমিও এতিয়া দুখীয়া গৰীব মানুহ, আমি তাকে নচলিলোঁ, কৰি নকৰিলেও আমি চলিব নোৱাৰোঁ। কিমান দিন হ'ল আমাৰ ব্ৰইলাৰ ফাৰ্মখন হোৱা? 3 বছৰ হৈছে। আমাক এৰাও 3 বছৰ হৈছে। আমি যেতিয়াৰ পৰা ঘৰটো ষ্টাৰ্ট দিছোঁ ৰাইজে দেখিছে, তেতিয়াৰ পৰাই আমাক এঘৰীয়া কৰিছে। লকডাউনৰ সময়ত হিয়া উজাৰি ৰাইজক সহায় কৰা অপূৰ্ব দাসৰ ব্ৰইলাৰ পালন কৰাটোৱে হ'ল ভুল। গাঁৱত এজন বয়সস্থ মহিলা, মই সমাজৰ কাম কৰি আছিলোঁ আগত সমাজত। এতিয়া মোৰ ল'ৰাটোৱে ব্ৰইলাৰ পোহাৰ কাৰণে সমাজে মোৰ ল'ৰাটোক 3টা ল'ৰা এই সৰুটোৱে পুহিছে, কিন্তু এই দুটাকো মানে এই ইয়াতো সৈতে তিনিঘৰ আছে, তিনিওটাকে সমাজে এৰি থৈছে। আৰু মানে নামঘৰলৈ আমাক যাব নিদিয়ে, এঘৰীয়া কৰি থৈছে। বেলেগ মানুহ আহিলে 1000 টকা ভৰিব লাগিব, আমি গ'লেও কাৰোবাৰ ঘৰলৈ আমি 1000 টকা বোলে দিব লাগিব। সেইকাৰণে মই এইহেন ভাদমহীয়া ঘৰত বহি আছোঁ, মোৰ বহুত দুখ লাগিছে। চৰকাৰে বিচাৰটো কৰি দিয়ক। বানপানীৰ সময়তো কিবা কৰিছিলে? বানপানীৰ সময়ত এই ল'ৰাটোৱে ত্ৰিপাল এখন দিছিলে, ত্ৰিপালখন কাঢ়ি লৈ গৈছিলে, যোৱাতে অলপ বাদ বিবাদ লাগিছিলে। ঘৰটো ভাঙি গ'ল, কিবা ঘৰৰ পইচা পাইছিল? নাই পোৱা ঘৰৰ পইচা, একোৱে পোৱা নাই। এই হেৰি যে পাইছিলোঁ এইবিলাক ৰিলিফ পাইছিলোঁ। ঘৰটো এতিয়া নিছে বুলি কৈছে এই পঞ্চায়ত হেৰিয়ে, এতিয়া আজিলৈকে একো অনুসন্ধান পোৱা নাই। দিছিলে টোপোলা এটা দিছে, আকৌ বস্তা এটাত সেয়া চাউল, মটৰ, তেল, আটা, এনেকৈ বহুত বস্তু এটা বস্তা সকলোকে দিছে গাঁৱৰ মানুহ আমাকো দিছিলে। ব্ৰইলাৰ কোন দিশে ধাৱমান বৰ্তমানৰ সমাজ ব্যৱস্থা, ইয়াৰ বাবে জগৰীয়া কোন? বৰ্তমান ন্যায়ৰ অপেক্ষাত অপূৰ্ব দাসৰ পৰিয়ালটো। কোনে ন্যায় দিব এই দুৰ্ভগীয়া পৰিয়ালটোক? কচুৱাৰ পৰা খাইৰুল ইছলামৰ ৰিপৰ্ট, সংবাদ প্ৰহৰী।